ফিল্ডিং নতুনটা ভিডিওলৈ আপোনালোকৰ আগবাৰ স্বাগতম। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু কালি যিদৰে মই কৈছিলোঁ আপোনালোকক, হয়তো মাৰ্কেট ওপৰত খোল খাব পাৰে, ওপৰত খোল খালে তললৈ পৰি আহিব, আমাৰে নিজৰ এটা ভাল লেভেলৰ পৰা ছাপৰ্ট দেখুৱাই ওপৰলৈ যাবগৈ, ঠিক আছে। আৰু আৰু যেতিয়াই ওপৰলৈ যাব আমি তাতে অপৰচুনিটি উলিয়াই বাই কৰিবলৈ চেষ্টা কৰিম, ক্লিয়াৰ। আৰু একজেক্টলি আজি সেই তেনেকৈ আহিলে ওপৰলৈ গ'ল, তাত মই নিজে পাৰ্চনেলিও মোৰ তাত ট্ৰেড লোৱা আছে, ক্লিয়াৰ। আৰু তাত ধুনীয়া প্ৰফিট দিলে, আৰু আশা কৰোঁ আপোনালোকে তাত ট্ৰেড ল'লে। আৰু নেক্সট কথাটো কৈছিলোঁ, একৰ্ডিং টু লেভেল ট্ৰেড কৰিব, কাৰণ বৰ্তমান ইজৰাইল ইৰাণৰ যুদ্ধৰ ক্ষেত্ৰত চলি আছে, ছিটুৱেশ্যন তেনেকুৱা, সেইটো কাৰণে লেভেল টু লেভেল। আৰু তলৰ যোনটো লেভেল ব্ৰেক কৰিলে মাৰ্কেট কমপ্লিটলি ফল কৰিব, ঠিক আছে। চ' সেইধৰণে একৰ্ডিং লেভেল টু লেভেল যদি আপুনি চাইছে কেনেকৈ লেভেলবিলাক ক্ৰিয়েট কৰা আছে, একজেক্টলি ৰেচপেক্ট কৰিছে। এতিয়া কাইলৈ কি ধৰণে ট্ৰেড কৰিব লাগিব তাৰ বিষয়ে আপোনাক কৈ দিওঁ। কাইলৈ মোৰ পইণ্ট অফ ভিউ বিয়াৰিছ টু চাইডৱেজ, মোৰ পইণ্ট অফ ভিউ বিয়াৰিছ টু চাইডৱেজ কাইলৈ বহুত বেছি ইম্পৰ্টেণ্ট লেভেল ফৰ বেংক নিফটি 47,000 আৰু ফৰ নিফটি 22,000 বহুত ইম্পৰ্টেণ্ট লেভেল, ঠিক আছে। কাইলৈ যদি এইটো যদি ব্ৰেক কৰে আমি ফল এটা দেখা পাম, ক্লিয়াৰ। আৰু যদি কাইলৈ যদি ৰিকভাৰী লয়, বহুত ধুনীয়া ৰিকভাৰী ল'ব পাৰে, ঠিক আছে। যদি কাইলৈ মাৰ্কেটে 21,958 তলত থাকে, তেতিয়া হয়তো মাৰ্কেটে এটা বিয়াৰিছ টু চাইডৱেজ এখন মাৰ্কেট দেখুৱাব পাৰে। যদি কাইলৈ মাৰ্কেটে যদি 22,124 ওপৰত যদি ছাষ্টেইন কৰে, তেতিয়া হয়তো মাৰ্কেটে বহুত ধুনীয়া ৰিকভাৰী এটা ল'ব পাৰে। বাট বেছড অন প্ৰাইজেকশ্যন এণ্ড লেভেল আপোনালোকে ট্ৰেড কৰিব, ঠিক আছে। চ' গোটেইখিনি লেভেল আপোনালোকৰ স্ক্ৰীণত আপোনালোকে দেখি গৈছে, চ' একৰ্ডিং টু লেভেল আৰু প্ৰাইজেকশ্যন আপোনালোকে ট্ৰেড কৰিব। বাকী আই এম ইয়োৰ ফাইনেন্সিয়েল এডভাইজাৰ, বিফ'ৰ টেকিং এনি ট্ৰেড কনচাল্ট ইয়োৰ ফাইনেন্সিয়েল এডভাইজাৰ। আজি ভিডিঅ'টো ইমানটোৱে আছিলে, আজি শ্বৰ্ট ভিডিঅ'। আৰু কাইলৈতো আছে আমাৰ অসমত বিভিন্ন জেগাত ইলেকশ্যন আছে, ইলেকশ্যনত আমি নিজৰ লিডাৰক চুজ কৰোঁ ফৰ নেক্সট 5 years, দিছ ইজ আৱাৰ ৰাইট টু বি এ চিটিজেন অফ ইণ্ডিয়া। চ' ভোট দিয়ক, ভোট কৰক, নিজৰ যোনজনক আপুনি ভাবে যাৰ যোগ্যতাখিনি আছে তেখেতক আপোনালোকে ভোট দিয়ক। নিজৰ এইটো আপোনালোকৰ অধিকাৰ, আৰু এই অধিকাৰটো ভালদৰে ব্যৱহাৰ কৰক। ময়ো যাম ভোট দিম, পাৰিলে সৰু ক্লিপ এটা হ'লেও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, ভোটো দিম, ট্ৰেডো কৰিম, কেনেকৈ কি হয় লগ পাম এটা নতুন ভিডিঅ'ত। টিল দেন কিপ ট্ৰেডিং।